নমস্কাৰ মাইক্ৰসফট এক্সেলৰ এগ্ৰিগেট ফাংচনৰ বিষয়ে আলোচনা কৰিবলৈ ওলাইছো নিশ্চয় আমাৰ এই ভিডিওটো আপোনালোকে ভাল পাব স্ক্ৰীনখনলৈ মন কৰক সিৰিয়েল নম্বৰ নেম আৰু সেক্সৰ তিনিটা কলম বনাই ৰাখিছো মই ইয়াত নেম লিখিম সিৰিয়েল নম্বৰ অটোমেটিক্যালি আহি যাব তো চাই থাকিব মই ৰাম লিখিছো টেপ প্ৰেছ কৰিছো লগে লগে 1 দেখা দিছে হৰি লিখিম টেপ প্ৰেছ কৰাৰ লগে লগে 2 আহি গৈছে যদু লিখিছো টেপ প্ৰেছ কৰাৰ লগে লগে 3 আহি গৈছে মধু লিখিছো টেপ প্ৰেছ কৰাৰ লগে লগে 4 আহি গৈছে তো নিশ্চয় এইখিনি আপোনালোকে কেনেকৈ হৈছে জানিবলৈ বিচাৰিছে যদি বিচাৰিছে ভিডিওটো চাই থাকিব আপোনালোকেও কৰিব পাৰিব এইবাৰ মই অইন এখন চিটলৈ গৈছো ইয়াত মই দেখুৱাম যে এগ্ৰিগেট ফাংচন কেনেকৈ ব্যৱহাৰ কৰা হয় কিয় ব্যৱহাৰ কৰা হয় এই চিটখনলৈকে আপোনালোকে মন কৰক দেখিব মই এখন মাৰ্কশিট বনাই ৰাখিছো মাৰ্কশিটখনত যদি কোনোবা পৰীক্ষা এখনত এবসেন্ট থাকে তেতিয়া আমি ইয়াত 0 লিখিব নোৱাৰো ধৰক a লিখিব লাগে তেনেকুৱা হ'ব পাৰে তো a লিখি দিয়াৰ লগে লগে চাওক মই এজনক a লিখি দিছো লগে লগে তাৰ ৰিজাল্টত এৰৰ দেখুৱাইছে কেৱল এনেকুৱা ক্ষেত্ৰতে নহয় বেলেগ ক্ষেত্ৰতো আমাৰ যি আমি ফৰ্মুলা বনাম সেই ফৰ্মুলা বিলাকৰ এৰৰ ওলাব পাৰে বিভিন্ন কাৰণত তো যদি এৰৰ ওলাই তেতিয়া চাওক সাব টোটেল যি আমি তলত লিখি ৰাখিছিলো সাব টোটেল উলিয়াই ৰাখিছিলো হেতু এৰৰ আহি গৈছে তো চাওক ইয়াত সংখ্যা লিখি দিলে কিন্তু সাব টোটেলও ওলাই আৰু এই টোটেলটো ওলাই তো যদি আমি ইয়াত টেক্সট লিখিব লগা হয় na বা এবসেন্টৰ a তেতিয়া আমাৰ টোটেলৰ লগত সাব টোটেলৰ এৰৰ আহে তো এই কামটো আমি কেনেকৈ কৰিম হেতু আগতে বুজি পাব লাগিব মই ইয়াত তলত কৰি দেখুৱাম কেনেকৈ কৰিব পাৰি সমান চিন দিলো এগ্ৰিগেট লিখিম a double g r e g a t e এগ্ৰিগেট ফাংচন লিখিলো ব্ৰেকেট আৰম্ভ কৰাৰ লগে লগে এখন মেনু এখন দেখা দিছে কাষত মেনুখনত আমি লক্ষ্য কৰিব লাগিব যে আমি কি কৰিব গৈছো আমি সাম কৰিব নিশ্চয় গৈছো সামটো আছে 9 নম্বৰত এই যিখন লিষ্ট ওলাইছে এই লিষ্টখনৰ 9 নম্বৰত সাম আছে গতিকে আমি 9 লিখিব পাৰো বা সামত ডাবল ক্লিক কৰিব পাৰো তাৰ পিছত আমি এবাৰ কমা দিব লাগিব কমা দিয়াৰ পিছত আৰু কন্ডিশন কেইটামান আমাৰ আগত দেখা দিছে আকৌ এখন বেলেগ লিষ্ট আহিছে তাত কেইটামান কন্ডিশন আছে আপুনি সেই কন্ডিশন বিলাকৰ এটা আপুনি বাছিব লাগিব তো ইয়াত আমি কি কৰিব গৈছো যে যাতে এৰৰ ভ্যালু আহিলেও আমাৰ বাকি বিলাকৰ টোটেলটো কাউন্ট কৰে তো গটিকে এৰৰ ভ্যালুটো আমি ইগনোৰ কৰিব লাগিব ইয়াত আছে 6 নম্বৰত আছে ইগনোৰ এৰৰ ভ্যালু তো আমি ইয়াত 6 লিখিব লাগিব তেতিয়া কি হ'ব যে এৰৰ কোনোবা এটা সেলত পালেও হেতু বাদ দি বাকি বিলাক যোগ কৰিব তো তাৰ পিছত আমি এইখিনি সিলেক্ট কৰি দিলো তাৰ পিছত ব্ৰেকেট হেক কৰি এন্টাৰ প্ৰেছ কৰি দিও সক আহি গৈছে এইখিনিতে আমি এটা কথা ক'ব লাগিব যে অফিস 10ত হে আপুনি বা অফিস 10ৰ পিছৰ ভাৰ্সন বোৰতে এই এগ্ৰিগেট ফাংচন আপুনি পাব তো নিশ্চয় এইখিনি বুজি পালে ফাংচন প্ৰেছ কৰিছো s u m লিখিছো ব্ৰেকেট আৰম্ভ কৰিছো এইখিনি টোটেল মাৰ্ক কেইটা মই সিলেক্ট কৰি এন্টাৰ প্ৰেছ কৰিছো ব্ৰেকেট হেক কৰি এন্টাৰ প্ৰেছ কৰিছো সক এৰৰ দেখুৱাইছে তো নিশ্চয় গম পালে যে এনেকুৱা ক্ষেত্ৰত সাম ফাংচনে কাম নকৰে আমি সচৰাচৰ আমি সকলোৱে সাম ফাংচন ব্যৱহাৰ কৰো কিন্তু সাম ফাংচনে কেতিয়া কাম নকৰে যেতিয়া কৰবাত এৰৰ থাকে তো এতিয়া আপোনালোকে এগ্ৰিগেট ফাংচনৰ কামটো বুজি পালে এইবাৰ মই পুনৰ সেইখন চিটলৈকে আহি গৈছো যিখন চিটত আমি এই যেটো কাম কৰিছিলো এটো কাম কেনেকৈ কৰিছো হেতু অকমান দেখুৱাই দিম আপোনালোকক সক আপুনি প্ৰথমতে সমান চিন প্ৰেছ কৰিব লাগিব ইয়াত যেটো নাম্বাৰ আপুনি সিৰিয়েল নাম্বাৰ এতিয়া আপুনি প্ৰথমতে হেতু সেলত ক্লিক কৰিব লাগিব যেটো সেলত সিৰিয়েল নাম্বাৰ 1 লিখা যাব মই সেই সেলটো ক্লিক কৰিছো তাৰ পিছত সমান চিন দিছো এইবাৰ ইফ দিম ইফ ব্ৰেকেট আৰম্ভ কৰিম ইফ b2 মানে যত নেম লিখিম হেতুৰ কথা আছে b2 সেলটো যদি সমান হয়
দুটা ঊৰ্ধ্বকমা দিম ঊৰ্ধ্বকমাৰ দুটাৰ অৰ্থ হৈছে কি যে আমাৰ সেলটোত যদি একো নাথাকে ঊৰ্ধ্বকমা দুটা দি দিছো একেলগে তাৰ পিছত কমা দিম তেতিয়া কি দেখা দিব যে ঊৰ্ধ্বকমা দুটা দিম মানে ব্ল্যাঙ্ক দেখা দিব একো নিলিখিলে একো দেখা নিদিয়ে নিশ্চয় গম পাইছে তো নাম নিলিখিলে সিরিয়াল নাম্বাৰৰ দেখা নিদিয়ে হেতু আমি এইখিনিলৈকে লিখিলো এতিয়া আমি কমা দি ব্ৰেকেট আৰম্ভ কৰি এগ্ৰিগেট ফাংচনটো লিখিব লাগে a double g r e g a t এগ্ৰিগেট টু স্পেলিং লিখিলো তাৰ পিছত আমি কি কৰিব লাগিব ব্ৰেকেট আৰম্ভ কৰি দিব লাগিব তাৰ পিছত এই যিখন মেনু আহিছে এইবাৰ পুনৰ এগ্ৰিগেটৰ মেনুখন আহিছে তো এই মেনুখনৰ পৰা আমি এটা চুজ কৰিব লাগিব আমি কি এভাৰেজ কৰিব গৈছো নেকি বা আমি কাউন্ট কৰিব গৈছো নেকি আমি কাউন্ট এ কৰিব গৈছো নেকি আমি ম্যাক্সিমাম মিনিমাম কি কৰিব গৈছো তো আমি ইয়াত কাউন্ট কৰিব লাগিব সেল কিমানটা সেলত লিখা হৈছে এইটো আমি কাউন্ট কৰিব লাগিব তো তাৰ কাৰণে কাউন্টটো আছে 2 নম্বৰত আমি 2 বা 2 প্ৰেছ কৰিম বা ইয়াত ডাবল ক্লিক কৰিব পাৰো মই 2 লিখি দিলো তাৰ পিছত কমা দিছো এইবাৰ আমি আৰু এখন মেনু অহা দেখা পাইছো এই মেনুখনত কিছুমান কন্ডিশন আছে এই কন্ডিশন বিলাক আমি পঢ়ি চাব লাগিব আমি ইয়াত প্ৰযোজ্য হোৱা এটা কন্ডিশন আমি লিখি দিম ইয়াত ধৰক আমি ইৰৰ ভ্যালুটোৱে দেখি দিলো যে ইৰৰ আহিলে এটো মানে ইয়াত আমি কৰিব পাৰো যে হিডেন ৰো ইগনোৰ কৰিব যদি ৰো হিডেন হৈ থাকে বা হিডেন কৰা যায় হেতু ইগনোৰ কৰিব এনেকুৱা আপুনি ইয়াত পঢ়ি চাই যেটো আপোনাৰ প্ৰযোজ্য হেতু দি দিব মই ইয়াত 5 লিখি দিলো তাৰ পিছত কমা প্ৰেছ কৰিব তাৰ পিছত কি কৰিব যত সিরিয়াল নাম্বাৰ লিখা আছে সেই যেটো সেল সিরিয়াল নাম্বাৰ বুলি SL নং এইটো SL নাম্বাৰ এটো লিখা আছে তাত আপুনি ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে সেই সেলটোৰ নামটো ইয়াত লিখা গৈছে আৰু এইবাৰ আপুনি কলন চিনটো দিব কলন চিনটো দিয়াৰ পিছত পুনৰ A1 লিখা গৈছে দুটা A1 আপুনি দেখা পাব আৰু এটা A1 ত আপুনি কি কৰিব A আৰু 1 ৰ মাজত ক্লিক কৰি shift 4 প্ৰেছ কৰিব ডলাৰ চিনটো আহি যাব হেতু আহি যোৱাৰ পিছত আপুনি A1 ৰ পিছৰ পিনে আৰু ক্লিক কৰিব তাৰ পিছত আপুনি কি কৰিব লাগিব ব্ৰেকেট হেক কৰি দিব তাৰ পিছত +1 লিখিব মানে কাউন্ট কৰিব সেল আৰু প্ৰতিবাৰে 1 প্লাস কৰি গৈ থাকিব আৰু ব্ৰেকেট দুবাৰ হেক কৰি এন্টাৰ প্ৰেছ কৰি দিয়ক সব একো দেখা দিয়া নাই কিন্তু এটো কাম কৰিব আপুনি সেই সেলটো পুনৰ ক্লিক কৰিব কৰি এটো ফিল হ্যান্ডেলত ধৰি আপুনি ড্ৰেগ কৰি তলৰ পিনে টানি দিব সব আপুনি যিমান টানি দিয়ে টানি দিব হৈ গৈছে ধৰক এতিয়া আপুনি সব এটো সেলত নেমত ৰাম লেখক ৰাম টেপ প্ৰেছ কৰক 1 আহি গৈছে মেল এন্টাৰ হৰি টেপ প্ৰেছ কৰক 2 আহি গৈছে মেল যদু টেপ প্ৰেছ কৰক 3 আহি গৈছে মেল মধু লিখক বা জি লিখে টেপ প্ৰেছ কৰক আহি যাব তো নিশ্চয় গম পাইছে যে আমি এই কামটো কেনেকৈ কৰিব পাৰো তো যদি আমাৰ এই ভিডিওটো আপোনালোকে ভাল পাইছে ভিডিওটো যিমান পাৰে শেয়াৰ কৰিব আৰু যদি আপুনি এতিয়ালৈকে আমাৰ এই চেনেলটো সাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি সাবস্ক্ৰাইব কৰিব ফাংচন ব্যৱহাৰ কৰক নিশ্চয় ভাল পাব এইটো কথা মনত ৰাখিব যে অফিস 2010 বা তাৰ পিছৰ ভাৰ্চনতে আপুনি এগ্ৰিগেট ফাংচন ব্যৱহাৰ কৰিব পাৰিব তাৰে আগৰ ভাৰ্চন বিলাকত আপুনি এগ্ৰিগেট ফাংচনৰ ব্যৱহাৰ কৰিব নোৱাৰিব তো ভিডিওটোৰ শেষলৈকে চাই থকাৰ কাৰণে আপোনাক ধন্যবাদ জনাই আজি ভিডিওটো ইমানতে শেষ কৰিলো